নমস্কার প্রিয় দর্শক, ময়ঙ্কুরে আপনার সকলকে প্রথমতে স্বাগত জানাইছো। প্রথমতে আপনার দেখাইছো মূর পিছফালে কেবাগৰাকীও কিশোর কিশোরী আছে, হয়েছে চ্যাম্পিয়ন ফুল কন্টেক্ট কাৰাটে আৰু উচুত চ্যাম্পিয়ন হবলে সক্ষম হয়েছে। রাষ্ট্রীয় পর্যায়ত পদক বুটলিব সক্ষম হয়েছে, সোণৰ পদক আজৰি আনিছে, ব্রঞ্জৰ পদক আজৰি আনিছে। ঠিক তেনেদরে ৰাজ্যিক পর্যায়তো কেবাটাও পদক বুটলিবল সক্ষম হয়েছে। মুঠতে ইয়াত আপোনালোকে দেখিবলৈ পাব মুঠ ১৮গৰাকী, নহয় জানো, মুঠ ১৮গৰাকী ইয়াতে চ্যাম্পিয়ন আছে। সহিতে আমি আপোনালোকক পরিচয় করাই দিম। আর এই যে চ্যাম্পিয়ন কেগৰাকী দেখিছে কিশো কিশোরী, 7 বছর বয়সৰপৰা 15-16 বছর বয়সৰ ভিতৰত আছে তেওঁলোক। আৰু এই সকলোখিনিৰ আঁৰত এগৰাকী ব্যক্তি আছে, সেইগৰাকী ব্যক্তি হৈছে ৰূপজিৎ ৰয় ডাঙৰীয়া। আপোনাক স্বাগতম জনাইছোঁ। প্ৰথমতে মই আপোনাক সুধিব বিচাৰিছোঁ, ইমানখিনি সফলতা কেনেদৰে সম্ভৱ হৈ উঠিছে? হয়, তেওঁলোকৰ এইটো বহুত কষ্ট। ময়ো মানে ট্ৰেইনিং যিমান পাৰোঁ হাৰ্ড ট্ৰেইনিং দিবলৈ চেষ্টা কৰিছোঁ, তেওঁলোকেও সেই হিচাপেই ট্ৰেইনিংটো লৈছে। আর তেনেকে শিকি আমি কম্পিটিশনের আগত ট্রেনিং বিলাক অল্প বেলেগ হয়, আর এনে নর্মাল ক্লাসবিল অকনমান বেলেগ হয়। কম্পিটিশনের কারণে প্রিপারেশনটা সম্পূর্ণ বেলেগ, তাতে আপনার পাওয়ার ট্রেনিংরপা স্পীডরপা গোটেখিনি প্র্যাকটিস করা আমি সেইখিনি করে সিহতে মানে খুব মনোযোগের আগ্রহে মানে আগ্রহে দিয়ে গোটেখিনি লড়ালে মানে শিকবলে চেষ্টা করেছে, সেইটো কারণে হয়তো সফল হয়েছে। হয়, আমি রাষ্ট্রীয় পর্যায়ের চারিগী আছে, নয় হয় রাষ্ট্রীয় পর্যায়ের চারিগী চ্যাম্পিয়ন আছে, আমি তেওঁলোকৰ সৈতে কিছু কথা পাতিম। তুমি ক'ত ক'ত কেনেদৰে তুমি পদক বুটলিবলৈ সক্ষম? মই নেশ্যনেলতো পাইছোঁ, ষ্টেট অল ইণ্ডিয়াও বহুত খেলিছোঁ, নেশ্যনেল অল ইণ্ডিয়া ষ্টেটছ। নেশ্যনেলত কি মেডেল পাইছা তুমি? নেশ্যনেলত মই যোনটো ফাৰ্ষ্ট পেফি নেশ্যনেল টুৰ্ণামেণ্ট হৈছিলে, সেইটো ফাৰ্ষ্ট গভৰ্ণমেণ্ট ৰেকগনাইজ হৈছিলে কেৱাচিনৰ পিনৰ পৰা, সেইটোত গ'ল্ড মেডেল পাইছিলোঁ। গ'ল্ড মেডেল পাইছা, আৰু ক'ত পাইছা? আৰু দিল্লীত হেৰিত হৈছিলে, দিল্লীত এটা হৈছিলে, তাতো পাইছিলোঁ 2018ত কাৰাটেত পাইছা? অঁ, কাৰাটেত। আৰু তোমাৰ ওচৰলৈ আহিছোঁ, তুমিও ৰাষ্ট্ৰীয় পৰ্যায়ত পদক বুটলিছা, তোমাৰ কথাখিনি কোৱাচোন। হাতত মেডেল বহুত দেখিছোঁ, ডিঙিত ওলমি আছে বহুত মেডেল, হাতত বহুত চাৰ্টিফিকেট ট্ৰফি আছে, ক'ত ক'ত পাইছা তুমি কোৱাটো? এতিয়া মই নেশ্যনেল এটা দিল্লীত খেলিছিলোঁ 2018ত, তাতে এটা গ'ল্ড পাইছিলোঁ, আৰু 2022ত এটা খেলিছিলোঁ, তাতে এটা ব্ৰঞ্জ পাইছোঁ, বাকী মই ষ্টেট জিকিছোঁ আৰু জিকিছোঁ কেইটামান। হয়, তোমাৰ ওচৰলৈ আহিছোঁ, তোমাৰ কথাটো কোৱাটো। মোৰ ফাৰ্ষ্ট ষ্টাৰ্টিং আছিলে গুৱাহাটীৰ পৰাই, আছাম মানে চিলভাৰ আহিছিলে, দেন মোৰ গ'ল্ডটো আহিলে নেশ্যনেল লেভেলত, দেন মানে দিল্লীত আহিছিলে, দিল্লীত আহিছিলে প্ৰথমতে গ'ল্ডটো। হয়, তুমিও ৰাষ্ট্ৰীয় পৰ্যায়ত পদক পাইছা, পদৰ পদক? মই ফাৰ্ষ্ট নেশ্যনেলত পাইছোঁ গ'ল্ড, আৰু মই ছেকেণ্ড মই ডিষ্ট্ৰিক্টত পাইছিলোঁ ইয়াতে চিলভাৰ, আৰু মই খেলো ইণ্ডিয়াত পাইছিলোঁ গ'ল্ড, ইমানে। হয়, তোমাৰ ওচৰলৈ আহিছোঁ, তোমাৰো মেডেল বহুত আছে ইয়াতে দেখিছোঁ, ওলমি আছে ডিঙিত, আৰু চাৰ্টিফিকেট বহুত আছে, ক'ত ক'ত পাইছা তুমি? মই ফাৰ্ষ্ট পাইছিলোঁ মৰিগাঁও ডিষ্ট্ৰিক্ট লেভেলত, আৰু নেশ্যনেলত পাইছিলোঁ ব্ৰঞ্জ, আৰু ষ্টেট লেভেলতে বেছিভাগ গ'ল্ড পাইছোঁ। তোমাৰ ওচৰলৈ আহিছোঁ? মোৰ খেলো ইণ্ডিয়াত ওমেন্স লীগত পাইছিলোঁ চিলভাৰ, তাৰপিছত ডিষ্ট্ৰিক্ট লেভেলত গ'ল্ড পাইছোঁ, আৰু ষ্টেট লেভেলত ব্ৰঞ্জ পাইছোঁ উচু। হয়, প্রিয় দর্শক, আমি আকোক সুধিম, কিন্তু প্রথমতে আপনার একবারে কণমানি 7 বছর বয়স হয়েছে, তেও পদক বুটলিছে, প্রথমতে তোমার চলে আইস, তুমি কত পাইছা? উসুত পাইছো। উসুত পাইছা, কত খেলিছিল? উসুত কামরমাত্র দিছি। কি পাইছা সোণর পদক? ব্রঞ্জ। ব্রঞ্জ পাইছা, তোমার চলে আইস, তুমি কত কত পাইছা? মই বৰপেটাত আৰু এই দুর্গা মন্দিৰত পাইছিলো। হয়, তোমাৰ ওচৰলৈ আহিছোঁ, মই এই দুৰ্গা মন্দিৰতে পাইছিলোঁ, মানে অল আছাম আছিলে, অল আছামত গ'ল্ড মেডেল পাইছিলোঁ। তুমি ক'ত পাইছা? মই অল আছাম আৰু ষ্টেটত পাইছিলোঁ। হয়, তুমি ক'ত পাইছা? অল আছাম। তোমাৰ বয়স কিমান আছে? 7, তুমিও 7 বছৰ বয়স, তুমি অল আছাম পাইছা, কেইটা পাইছা? দুটা। দুটাত পাইছা, তোমাৰ ওচৰলৈ? মই বৰপেটাত পাইছোঁ। হয়, আৰু ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত। তোমাৰ ওচৰলৈ? মই প্ৰথম বিশ্ব চেম্পিয়নশ্বিপত পাইছোঁ গ'ল্ড মেডেল, আৰু ছেকেণ্ড ইয়াতে দুৰ্গা মন্দিৰত অল আছামত পাইছোঁ ব্ৰঞ্জ। অ'কে, তোমাৰ ওচৰলৈ? তুমি উচু খেলা দিছোঁ? অঁ, ক'ত উচু আৰু কিয় হৈছিল, দুটাই খেলোঁ, দুটাই খেলা। অঁ, ফাৰ্ষ্ট আমাৰ ইয়াতে হৈছিলে, তাতে খেলিছিলোঁ, আৰু তাৰপিছত উচু ডিষ্ট্ৰিক্ট হৈছে, তাৰপিছত অল আছাম খেলিলোঁ। হয়, অল আছামত কি পাইছা? অল আছামত মই ব্ৰঞ্জ পাইছোঁ, তাৰমানে মোৰ ইঞ্জাৰী হৈছিলে সেইকাৰণে। তোমাৰ ওচৰলৈ? অল আছাম। কিহত পাইছা? অল আছামত গ'ল্ড, আৰু এটা অলপ আছিল তাতেও। কাৰাটে? কাৰাটে।
মই অল আসামত থার্ড হয়েছো আর আসাম ওপেনত সেকেন্ড। তোমার চলে মই অল আসামত ফার্স্ট হয়েছো আর ন্যাশনালত মই থার্ড হয়েছিল ব্রঞ্জ। মই ন্যাশনালত মই পাইছিল ব্রঞ্জ, তাৰপিছত অল আসামত মই গোল্ড গোল্ড পাইছো, এটা দুটা পাইছিল গোল্ড আর পাইছো এটা সিলভার, না কেটামান আছে সিলভার, এটা দুটা আছে সিলভার কেটামান। তো ব্রঞ্জ বেশিরভাগ পাইছো, গোল্ড আর পাইছো দুটা। হয়, প্রিয় দর্শক, তোমালোক সকলোকে বহুত বহুত শুভেচ্ছা জ্ঞাপন করেছো। এয়া উঠি অহা আমার প্রতিভা, অসমৰ প্রতিভা। মই রূপজিৎ রয় ডাঙরিয়ার সঙ্গে আর কিছু কথা পাতিম এই মুহূর্তে। প্রশিক্ষণ নিশ্চয় আপনিয়ে দিয়ে, কেনেকুৱা ইমান কম মানিটিও শিকি আছে, অসুবিধা কিবা হয় নেকি? একদম সৰু সৰু আছে আৰু পিছফালে আছে, একদম টিকলা টিকলা আছে আমার। হয়, পাঁচ বছৰৰ পৰা আমি লওঁ, দিগদার মানে কি, হাতত লাঠি লৈ কেনে লওঁ আৰু লাঠি লৈ সেনেকৈ হলে আমি প্ৰেক্টিছখিনি কৰাওঁ, ইমান এটা দিগদার নহয়। যেতিয়া মানে কি আমাৰ বস্তুটো হৈছে ডিচিপ্লিন, চিৰিৰ পৰা উঠি অহাৰ পৰা চেণ্ডেল খোলাৰ পৰা বেগ খোলাৰ পৰা আমি গোটেইখিনি শিকাওঁ। অকল যে মাৰ্চিয়েল আৰ্টেই শিকাইছোঁ, কেৰাটে সেনেকুৱা নহয়, গোটেই ডিচিপ্লিনখিনি শিকাওঁ। যে চেণ্ডেল কেনেকৈ থবা, দজত আহি কেনেকৈ ইউজ কৰিবা, ৰে কেনেকৈ কৰিব লাগে, বেগটো ক'ত থবা, পানীৰ বটল ক'ত থবা, চব থয়। যে লাইনত যেতিয়া থাকে, লাইনত থাকিলে চিৰিয়াছলি প্ৰেক্টিছটো হয়, মানে যি কৰোৱা যায় তেওঁলোকে কৰি গৈ থাকে, তাৰে মাজত একদম যিবিলাক সৰু সৰু অলপ ইফাল সিফাল হয়, সেইকাৰণে লাঠি থাকে, লাঠি দি অলপ কৰোৱা যায়। হয়, বহুত ডাঙৰ কথা আচলতে, ইমানবোৰ পদক আপোনালোকে আজৰি আনিবলৈ সক্ষম হৈছে, বহুত পদক, এজনে অকল এটাতে পাইছে তেনেকুৱা নহয়, কেইবাটাও পদক পাইছে, সোণৰ পদক ৰাষ্ট্ৰীয় পৰ্যায়ত 4টাকৈ সোণৰ পদক পাইছে, ব্ৰঞ্জৰ পদক পাইছে, ঠিক তেনেদৰে দৰ্শকসকলক দেখুৱালে ইতিমধ্যে। আৰু এটা মই কথা সুধিব বিচাৰিছিলোঁ, আপুনি কেতিয়াৰ পৰা শিকাই আছে বা ক'ত আপোনাৰ লোকেশ্যনটো ইয়াৰ ভেটাপাৰা? হয়, আপুনি কেতিয়াৰ পৰা ইয়াতে প্ৰশিক্ষণ? মই প্ৰথম যেতিয়া ক্লাছ খুলিছিলোঁ হাতীগাঁও হাইস্কুল ফিল্ডত, হয় হাইস্কুল ফিল্ডত খেলিছিলোঁ মই 2016 ফেব্ৰুৱাৰীৰ হেৰি 2 তাৰিখ তেতিয়া মই ষ্টাৰ্টিং কৰিছিলোঁ, 2016 এনেকুৱা আছিলে, 2016 আৰম্ভণি তাত কৰিছিলোঁ। আৰু মই নিজে ষ্টাৰ্ট কৰিছিলোঁ যেতিয়া মই 5-6ত আছিলোঁ স্কুলত, বহু প্ৰথম কলেজিয়াত, তেতিয়া মোৰে বৰদেউতা ল'ৰা এজন আছিল, তেওঁ মোক শিকাইছিল ফাৰ্ষ্টতে, তাৰপিছত তেওঁ আমাৰ এজন চেঞ্চেৰী আছিল, চেঞ্চেৰী হাতত দি থৈ গ'ল। 5-6-7ৰ পৰা মই পূৰা ষ্টাৰ্ট কৰিছোঁ নন ষ্টপ, এতিয়ালৈকে মই কণ্টিনিউ কৰি আছোঁ। এতিয়া মোৰ কাৰাটেৰ গুৰু হৈছে, আমাৰ হেডকোৱাৰ্টাৰ হৈছে হেৰি কেলকাতা, আমাৰ হাঞ্চি শিৱাজী গাংগুলী, আৰু ওচৰত আমাৰ প্ৰেচিডেণ্ট ছাৰ আছে মুৰলীধৰ চৌধুৰী ছাৰ, আমি তেওঁলোকৰ আণ্ডাৰত উচু কৰোঁ, আৰু কাৰাটে শিৱাজী গাংগুলী আণ্ডাৰত হাঞ্চি চৌধুৰী। আৰু বহুত বহুত শুভেচ্ছা জনাইছোঁ। হয়, আৰু সঁচাকৈ বহুত এটা ভাল খবৰ, আচলতে ভাল বাৰ্তা এটা আমি অসমবাসীক দিছোঁ, এটা উঠি অহা প্ৰজন্ম, এটা উঠি অহা আমাৰ অসমৰ প্ৰতিভা, নহয় জানো? হয়, ভেটাপাৰাত আপুনি কেতিয়া পৰা? ভেটাপাৰাত যেতিয়া ফাৰ্ষ্ট লকডাউন যেতিয়া হৈ গ'ল, তেতিয়া হাতীগাঁৱৰ পৰা মই গুচি আহিলোঁ, মই ঘোঁৰাপাৰাত থাকোঁ, ঘোঁৰাপাৰাৰ ওচৰতে ষ্টাৰ্ট কৰিছিলোঁ, তাৰপিছত আহি এইটো পালোঁ। এইটো যেতিয়া মই ফাৰ্ষ্ট ষ্টাৰ্ট কৰিছোঁ, এমাহ কৰাৰ পিছত আকৌ ছেকেণ্ড লকডাউন হ'ল, ছেকেণ্ড লকডাউনৰ ঠিক আগে আগে আৰু ষ্টাৰ্ট কৰিছিলোঁ। বহুত বহুত ধন্যবাদ জনাইছোঁ ইমানখিনি আমাক সময় দিলে। আৰু প্ৰিয় দৰ্শক, এই মুহূৰ্তত আপোনালোকৰ মাজৰ পৰা মই অংকুৰে বিদায় লৈছোঁ, ধন্যবাদ।